নমস্কাৰ ইপাথশালা ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈকে মই জ্যোতি বুলিতে সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টো বিএছচি আৰু বিকম ছিক্স ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ, কাৰণ তেওঁলোকে ইতিমধ্যে এই কথাটোৰ লগত অৱগত যে তেওঁলোকৰ ফাইনেল ছেমিষ্টাৰৰ যি পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব লগা আছে সেই পৰীক্ষাসমূহ অনলাইন আৰু অফলাইন দুয়োটা মাধ্যমতে অনুষ্ঠিত কৰিব বিচাৰিছে গুৱাহাটী ইউনিভাৰ্চিটিয়ে। আৰু তেওঁলোকক এখন নোটিছৰ জৰিয়তে তেওঁলোকে কি মাধ্যমত পৰীক্ষাসমূহ দিব সেইটো নিৰ্বাচন কৰিবলৈ অনুৰোধ জনাইছে গুৱাহাটী ইউনিভাৰ্চিটিয়ে। গতিকে এই ভিডিঅ'টোত আমি আলোচনা কৰিম কেনেকৈ আপোনালোকে অনলাইন বা অফলাইন যি মাধ্যম আছে মাধ্যমটো ছিলেক্ট কৰিব। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব, ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এই ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাকে লৈ আহি থাকোঁ। গতিকে এতিয়া আহক মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ যি পৰীক্ষাৰ মাধ্যম আছে মাধ্যমটো ছিলেক্ট কৰিবৰ বাবে জিঅ' পৰ্টেললৈকে আহিব লাগিব। ইয়াৰ লিংক মই নিশ্চয় ডেছক্ৰিপশ্যন বক্সত দিবৰ বাবে চেষ্টা কৰিম। আপোনালোকে তাৰ পৰাও এই যি ৱেবছাইট আছে এই ৱেবছাইটটোলৈকে আহিব পাৰিব। ইয়াত চাওক আপোনালোকে যেতিয়াই জিঅ' পৰ্টেললৈকে আহিব তেতিয়া এনেকুৱা এখন উইণ্ড' খোল হ'ব। ইয়াত যি দ্বিতীয় অপশ্যনটো আছে ষ্টুডেণ্ট পৰ্টেল, ষ্টুডেণ্ট পৰ্টেলত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ যি উইণ্ড' আছে উইণ্ড'ত এখন নতুন উইণ্ড' খোল হ'ব। আপোনালোকৰ যি ব্ৰাউজাৰ আছে ব্ৰাউজাৰত নতুন এখন উইণ্ড' খোল হ'ব। এইটো আপোনালোকৰ নেট অলপ শ্ল' আছে চাগে বা বহুতে ট্ৰাই কৰি আছে সেয়েহে এইটো অলপমান শ্ল' মাৰিছে। এখন উইণ্ড' খোল হ'ব। ইয়াত আপোনালোকে লগইন উইথ পাছৱৰ্ডো কৰিব পাৰে আৰু লগইন উইথ OTPও কৰিব পাৰে। ইয়াত চাওক মই ইয়াত লগইন কৰি ল'ব বিচাৰিছোঁ। ইয়াত আপোনালোকৰ এপ্লিকেশ্যন নম্বৰটো দিব, ইয়াত আপোনালোকৰ পাছৱৰ্ডটো দিব। পাছৱৰ্ডটো আপোনালোকৰ যি ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটোৱে হয় গতিকে সেইটো দিব। তাৰপিছত ইয়াত যি কেপচা আছে কেপচাটো ইয়াত দি দিব। মই ইয়াত লগইন কৰিলোঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। লগইন কৰাৰ পিছত আপোনালোকৰ যি প্ৰফাইল আছে প্ৰফাইলটো তললৈকে আহিব। অহাৰ পিছত ইয়াত চাওক ডিক্লেৰেশ্যন, ডিক্লেৰেশ্যন বুলি থকাৰ পিছত ইয়াত চাওক লিখা আছে মোড অফ এক্সামিনেশ্যন। ইয়াত আপোনালোকে অনলাইন নে অফলাইন সেইটো ছিলেক্ট কৰিব লাগিব। যদিহে আপোনালোকে অনলাইনত পৰীক্ষাসমূহ দিব বিচাৰে তেতিয়াহ'লে আপোনালোকে অনলাইন যি ছিলেক্ট আছে সেইটো ছিলেক্ট কৰিব, নহ'লে আপোনালোকে অফলাইন ছিলেক্ট কৰিব। তাৰপিছত ইয়াত লিখা আছে চাওক আই ডু হিয়াৰ বাই ডিক্লেয়াৰ ডেট আই হেভ একচেপ্টেড দ্য টাৰ্মছ এণ্ড কণ্ডিশ্যন লেইড ডাউন ইন দ্য ইউনিভাৰ্চিটি SOP ফৰ এক্সামিনেশ্যন 2020। নো ক্লাইম আই উইল লগছ ফৰ এনি প্ৰব্লেমছ ইন কানেক্টিভিটি অফ ইণ্টাৰনেট ফেচিলিটি এটচেট্ৰা, নো চেঞ্জ কুড বি মেড আফটাৰ ওৱান ছিলেক্টেড। অৰ্থাৎ ইয়াত কোৱা হৈছে যে আপোনালোকৰ ইউনিভাৰ্চিটিৰ যি SOP আছে এই SOP আপোনালোকে মানি চলিব, আৰু যদিহে আপোনালোকে ইণ্টাৰনেট কানেকশ্যনত কিবা প্ৰব্লেম পায় তেতিয়াহ'লে আপোনালোকে তাত কোনো ধৰণৰ আবেদন জনাব নোৱাৰে, তাত আপোনালোকে কোনো ধৰণৰ আপোনালোকৰ সমস্যা দেখাব নোৱাৰে। তাৰপিছত এবাৰ আপোনালোকে যদিহে এইটো ছিলেক্ট কৰে অনলাইনে হওক বা অফলাইনেই হওক সেইটো ছিলেক্ট কৰাৰ পিছত যেতিয়াই আপোনালোকে ছাবমিটত ক্লিক কৰিব, ছাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকে চেঞ্জ কৰিব নোৱাৰে। গতিকে আপোনালোকে যেতিয়াই মাধ্যম ছিলেক্ট কৰিব যাব তেতিয়া অলপ ভাবি চিন্তি ল'ব যে আপোনালোকে পৰীক্ষাসমূহ অনলাইনত দিব বিচাৰিছে নে অফলাইনত পৰীক্ষাসমূহ দিব বিচাৰিছে। এবাৰ যদি আপোনালোকে মোড অফ এক্সামিনেশ্যন ছিলেক্ট কৰিলে তেতিয়াহ'লে আপোনালোকৰ যি ছাবমিট আছে ফৰ্ম আছে সেইটো আপোনালোকে চেঞ্জ কৰিব নোৱাৰে, আপোনালোকে মোড অফ এক্সামিনেশ্যনটো চেঞ্জ কৰিব নোৱাৰে। আকৌ ইয়াত কৈছে চাওক ইণ্টাৰনেট কানেকশ্যনৰ যি কানেক্টিভিটি আছে ইয়াত যদি কিবা প্ৰব্লেম পায় তেতিয়াহ'লে ইউনিভাৰ্চিটি দায়ী নহয়, আপোনালোকে তাৰ কাৰণে কোনো ক্লেইম কৰিব নোৱাৰে। মই ইয়াত যি অনলাইনে আছে বা অফলাইনে আছে ইয়াত কোনোটোৱে ছিলেক্ট নকৰোঁ, কাৰণ মই যেতিয়াই কলেজৰ লগত ছিলেক্ট কণ্টেক্ট কৰিছিলোঁ কলেজে কৈছে যে দুদিনমান অপেক্ষা কৰিব দিছে। তোমালোকেও জানে মই কলেজ এখনত কাম কৰোঁ, অফিচৰ লগত কণ্টেক্ট কৰিছিলোঁ, কৈছিলে যে কলেজ এতিয়া কনফাৰ্ম নহয় আচলতে কি মাধ্যমত পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব, গতিকে যিহেতুকে 17 তাৰিখলৈকে দিন আছে এপ্লাই কৰাৰ গতিকে 2 দিন বা 3 দিনমান অপেক্ষা কৰিব দিছে। গতিকে মই তোমালোকক অনুৰোধ জনাওঁ যে তোমালোকে তাৰাতাৰি যিকোনো এটা মাধ্যম ছিলেক্ট নকৰিবা, কলেজখনৰ লগত প্ৰথমতে কণ্টেক্ট কৰি ল'বা। তাৰপিছত চোৱা ইয়াত মই আৰু এটা মনত প্ৰশ্ন আহিছে যে ইয়াত ইউনিভাৰ্চিটি SOPৰ কথা কিয় ক'লে। চোৱা তোমালোকেও নিশ্চয় এই কথাটোৰ লগত অৱগত যে ইউনিভাৰ্চিটি SOP ঘোষণা কৰিম বুলি কৈছে ষ্টেণ্ড, কিন্তু এতিয়ালৈকে তেওঁলোকে যি SOP আছে SOP পাব্লিছ কৰা নাই। ইয়াত চোৱা মই ইয়াত আকৌ আহিলোঁ, ৰিফ্ৰেছ কৰিলোঁ, ইয়াত চোৱা এডমিশ্যন ন'টিফিকেশ্যন আহিছে, ইয়াত SOP অহা নাই। তাৰপিছত চোৱা ইয়াত মই আহিছোঁ এক্সামিনেশ্যন ন'টিচত আহিছোঁ,
ইয়াতো চোৱা, ইয়াতো কোনো ধৰণৰ এছপি দিয়া নাই। গতিকে ইউনিভাৰ্চিটিয়ে এইটো কি বুজাইছে মই বুজিব পৰা নাই। তোমালোকক ক'ব দিছে যে তোমালোকে যি এছপি দিছে সেই এছপিক তোমালোকে মানি চলিছা, টাৰ্ম এণ্ড কণ্ডিশ্যনবিলাক মানিছা, কিন্তু এছপি ক'ত? ইউনিভাৰ্চিটিয়ে এইটো এছপি দিয়াই নাই। গতিকে তেওঁলোকে কি বুজাইছে, ইয়াত কি এছপিৰ কথা বুজাইছে মই বুজিব পৰা নাই। কাৰণ আগৰ যি এছপি আছিল সেইটোতো তোমালোকৰ কি হৈ গ'ল, নোহোৱা হৈ গ'ল, সেইটো ইনভেলিড হৈ গ'ল। সিহঁতে কৈছে যে নতুন এখন এছপি দিব তেওঁলোকে। গতিকে কি নতুন এছপি দিলে তোমালোকে পাইছা নেকি? মই এইটো ভিডিঅ'ত যদি ট্ৰেণ্ডিং মেনেও চাই আছে তেতিয়াহ'লে তেওঁকো মই এটা কমেণ্ট কৰিবলৈ অনুৰোধ জনাম যে এছপি মানে কি তেওঁ বুজিছে নেকি। যদিহে পাৰা তোমালোকে ট্ৰেণ্ডিং মেনকৰ কমেণ্ট কৰিবা যে ইপাথশালা ইউটিউব চেনেলৰ জয়দীপ ছাৰে তোমাক এটা ভিডিঅ' চাব দিছে, তাত তোমালোক তুমি কি মতামত দিয়া সেইটো জনাব, সেইটো মতামত দিব দিছে। এইটোতো আচৰিত কথা হৈছে, ইউনিভাৰ্চিটিয়ে এছপি দিয়াই নাই, ইয়াত ক'ব তোমালোকক ক'ব দিছে যে তোমালোকে এছপি মানি চলিছা। যি কি নহওক, তোমালোকে এতিয়া এই যে অনলাইন আৰু অফলাইন আছে এইটো ছিলেক্ট নকৰিবা। যিসকল এৰিয়াৰ ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকেও জানে যে তোমালোকৰ যি জিঅ' এক্জাম ফৰ্ম ডট কম আছে এইটোত তোমালোকৰ ফৰ্ম ফিলআপসমূহ হয়। কিন্তু তোমালোকক যদি মই ইয়াত ৰিফ্ৰেছ কৰি দেখাওঁ, এই যি ৱেবছাইট আছে এই ৱেবছাইটটো তোমালোকৰ কি নহয়, খোল নাহে। গতিকে তোমালোকেওতো ছিলেক্ট কৰিবই নোৱাৰে। গতিকে ইউনিভাৰ্চিটিৰ এতিয়াও যি সমস্যা আছে, সমস্যাবিলাক সমাধান কৰিবই পৰা নাই তেওঁলোকে। কাৰণ তেওঁলোকে কৈছে যে জিঅ' পৰ্টেলত গৈ কিনে তোমালোকৰ যি এক্সামিনেশ্যনৰ মোড অফ এক্সাম আছে এইটো ছিলেক্ট কৰিব লাগিব। কিন্তু এতিয়া ছাত্ৰ ছাত্ৰীসকলেতো জিঅ' পৰ্টেলত নকৰে, তেওঁলোকে এইটোত কৰে। গতিকে এইটো লিংক তোমালোকে দেখিছাই তোমালোকৰ ডিছপ্লেৰ আগত আছে। গতিকে মই তোমালোকক মোৰ ফালৰ পৰা এটা কথা অনুৰোধ জনাওঁ যে তোমালোকৰ যি মোড অফ এক্সামিনেশ্যন আছে বৰ্তমান ছিলেক্ট নকৰিবা। যি ইউনিভাৰ্চিটিৰ এছপি আছে এছপিখন অহালৈকে অপেক্ষা কৰা। যেতিয়া এছপিখন আহিব মই তোমালোকৰ লগত আলোচনা কৰিম। আলোচনা কৰি তোমালোকক যি মোড অফ এক্সামিনেশ্যন আছে সেইটো কেনেকৈ ছিলেক্ট কৰিবা, মই তোমালোকক পাৰ্চনেলি কি মতামত দিব বিচাৰোঁ সেইটোও জনাম যে তোমালোকে অফলাইনত যোৱা নে অনলাইনত যোৱা, সকলোবিলাক ডিপেণ্ড কৰিব কি এছপি আছে এছপিৰ ওপৰত। গতিকে আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'লা। যদিহে ভাবা তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে উপকৃত হৈছা তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিবা। যদিহে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। ইয়াৰ পিছতো যদি তোমালোকৰ মনত কিবা প্ৰশ্ন আছে তেতিয়াহ'লে তোমালোকে এই তেতিয়াহ'লে তোমালোকে কমেণ্ট কৰিবলৈ নাপাহৰিবা। যদিহে কমেণ্টত উত্তৰ নোপোৱা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত আমাৰ হোৱাটছআপ গ্ৰুপৰ লিংক আছে দুটা, আৰু টেলিগ্ৰাম গ্ৰুপৰ লিংক আছে, তোমালোকে তাত এড হৈও তোমালোকৰ প্ৰশ্নসমূহ সুধিব পাৰিবা। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় মাগিব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।